জুবিন গাৰ্গক আপুনি মই পাহৰিব পাৰিলো কিন্তু পৰিয়ালৰ লোকে পাহৰিব কেতিয়াও নোৱাৰে এগৰাকী পেহীয়েকে আজি কিছু মন্তব্য আগবঢ়াইছে জুবিন গাৰ্গক লৈ জুবিন গাৰ্গ কেনেকুৱা আছিলে জুবিন গাৰ্গৰ সৰুকালটো কেনেকুৱা ধৰণৰ আছিলে কিমান বহু বেছি মৰম কৰিছিলে পৰিয়ালক পেহীকহেঁতক কিমান মৰম কৰিছিলে সেই কথাখিনি তেখেতে স্পষ্টকৈ কৈছে কাৰণ জুবিন গাৰ্গক তেওঁলোকে জুবিন গাৰ্গ হিচাপে সৰুতে পোৱাই নাছিল তেওঁলোকে গ'ল্ডি হিচাপে পাইছিলে আৰু সেই গ'ল্ডি কেনেকুৱা স্বভাৱৰ আছিলে আজি পেহীয়েকৰ মুখেৰে আপোনাৰ এবাৰ শুনি লওক ভতিজা হয় জুবিনকটো মই বেছিকে লগ পোৱা ভাগে নাইনটি থ্ৰীৰ পৰা বেছিকে লগ পোৱা হৈছো তাৰ প্ৰথম কেচে ৰিলিজ হোৱাৰ পিছৰ পৰা সৰুৰ পৰাই খুব প্ৰকৃতিক ভাল পায় মানুহ দুখীয়া ধনী এইখিনি কথা সি বিচাৰ নকৰে মানুহক খুব আপোন ভাৱে লয় তাৰ অন্তৰখন মই কি কম আৰু বহুত ভাল অন্তৰৰ লৰা আছিলে আৰু বৰ মৰমৰ ভতিজা আছিলে তাক পাহৰি যাবলৈ আমাৰ বহুত কষ্ট হৈছে তাৰ কেচেত ওলাওতে তাৰ প্ৰগ্ৰেম বই তাৰ লগত গৈছো ডিব্ৰুগড়ত চাইছোগৈ তাৰ প্ৰগ্ৰেম মাঘেৰি তাত চাইছো বহুত ধেমালি ফূৰ্তি দিনবোৰ পাৰ কৰিলো আমি সেই কথাবোৰ বহুত মনত পৰে সি মই ভতিজা বুলি কোৱা নাই সি বহুত এটা ভাল ল'ৰা বহুত অন্তৰ খোলা ল'ৰা আৰু হিংসা অন্যায় সি একো চিনি নোপোৱা এটা লৰা তাৰ কাৰণে আমি বহুত দুখ পাইছো কেনেকে বুজাম আৰু অতি সোনকালে ল'ৰাটোৰ ন্যায় পোৱাটো আমি অতি সোনকালে কামনা কৰিছোঁ থাকোঁতে আমাক যেনে তেনি ফুৰাবলৈ লৈ গৈছিলে মোক লগত নিছিলে বাৰু তাৰ লগৰ বন্ধু ঘৰলৈও নিছে দুবাৰমান সি মোক লগত লৈ গৈছে জে ভি কলেজলৈ যাওঁতেও মানে এনেই যায় সি কেতিয়াবা কিবা কাৰণত তেতিয়া লগত লৈ গৈছিলে মোক দুবাৰ সেইটো স্মৃতি মোৰ বহুত মনত আছে তাৰ ন্যায় পোৱাৰ পিছত আমাৰ বুকুখন অলপ শান্তি লাগিব আজি বিশ্বই শান্তি পোৱা নাই আমি তেতিয়া ঘৰৰ মানুহখিনি কেনেকুৱা লাগিব প্ৰথমটো সি সৰু হৈ থাকোতে আমাৰ গাঁৱৰ ঘৰত গৈছে তাহাঁতি যেতিয়া তামোলপুৰৰ পৰা আহিছে যোৰহাটত মানে থাকিবলৈ তেতিয়া মানে তাৰ লগোনজনীৰ আগত মানে মাকে দেউতাকে সেইখিনি আদৰ্শ মাক দেউতাকৰ পৰা সি সৰুতেই পাইছে বাৰু গাঁৱৰ ঘৰখনলৈ দাদা নগৈ লৈ গৈছে তেতিয়া মানে আমিও সৰু ইমান মনত নাই বাৰু তথাপিও সি যোৱা এটা কথা বহুত মনত আছে সি তেতিয়াই খুব খটকঠীয়া প্ৰথমবাৰ গৈছে গৈ মানে আমাৰ এজোপা বগানভেলীয়া ফুল আছিলে সি ঘপকে এটা ডাল ছিঙি আনিছে মা নে কৈছে তই গলি কেলে ছিঙিছ নহয় জাজি চিন এটা লৈ গৈছো ঘৰত ৰুমগে সেই কথাটোয়ে বহুত আমনি কৰে এতিয়া এতিয়া মানে সি সেই পেচেট খিনি উলিয়াবৰ কাৰণে ৰিহাৰ্চেল কৰি থাকে মিউজিকৰ লগত লাগি থাকে সেই পৰিৱেশটো তেতিয়াৰ পৰা মই দেখিছো মানে ঘৰত তাৰ যোৰহাটৰ ঘৰত বাঙালপুখুৰীত সি কিন্তু গাঁৱৰ ঘৰখন এৰা নাছিলে আৰু সেইটো কাৰণে মই তাক বহুত ধন্যবাদ দিছো সি আমি আমাৰ ঘৰখন মানে সৰু ককাকৰ ঘৰখন জাজি তামোলচুকাত যিখন ঘৰ আছে সি সদায় আপোন ভাৱে লৈছিলে যেতিয়াই সময় আৰু সুবিধা পাইছিলে সোমাই আহিছিলে সেই কথাটো বহুত মানে মনত মানে আমাক আপোন ভাৱটো সি কৰি থৈ গৈছে মানে জাজি ঘৰখনৰ সি প্ৰতিটো প্ৰগ্ৰেমতো কৰি থৈ গৈছে জাজি তামোলচিগা পিতি ঘৰ বুলি সেই কথাটোয়ে মনটো একদম আলপোত কৰে তাৰমানে ইমান বিশ্ববিখ্যাত এজন গায়ক হৈ তাৰ মনত কোনো ভেদ ভাৱ নাছিলে ডাঙৰ সৰুৰ এই কথাটোৱে বহুত মনটো আলপোট কৰে আৰু দেই স্মৃতি হিচাপে তাৰ লগত প্ৰগ্ৰেমত যোৱা তাৰ প্ৰথম প্ৰথম মানুহবোৰে ইমান আঁকোৱালি লৈছে প্ৰথম কেছেট যেতিয়া সি মঞ্চত মানে গাইছে ডিব্ৰুগড়ৰ ষ্টেজত তাক দেখিছো প্ৰথম প্ৰথম ইমান ভাল লাগিছে কি ক'ম আৰু আমাৰ বংশৰ গৌৰৱ এতিয়া বিশ্বৰ গৌৰৱ বুলি কৈছোঁ বিশ্বৰ গৌৰৱ হেৰাই গৈছোঁ পেহীয়াক হিচাপে এটাই কামনা কৰিছোঁ অতি শীঘ্ৰে যিমান পাৰে সিমানকে আমাৰ ল'ৰাটোক ন্যায় দিলে আমি আমাৰ শান্তি পাম আমি সকলোৱে লগতে গৰু মাৰ কাৰণেও মমন মানে মোৰ পামী বৰঠাকৰ কথাও কৈছোঁ দাদাৰ কথাও কৈছোঁ এই বয়সত দাদাই মনত বহুত আঘাত পাইছে দাদাৰ মুখখন চালে বহুত দুখ পাওঁ গৰিমাও বহুত বেয়া লাগে ইমান সৰু ছোৱালী বুলিয়ে কৈছো তাইক ইমান কম বয়সতে ইমান দুখ পাইছে তাহাঁতি চবেই শান্তি পাওক আমি শান্তি পাওঁ বিশ্ববাসীয়ে শান্তি পাওঁ খুব কম সময়ৰ ভিতৰত যেন ন্যায়তো পাই আৰু সেইটো আশা কৰিছো খুব সোনকালে জুবিন গাৰ্গক মই বহুত ওচৰৰ পৰা মই সিহঁতৰ ঘৰখনলৈ বেছিয়ে আমাৰ ঘৰখনৰ পৰা বেছিকে যাওঁ নাইনটি থ্ৰী ফ'ৰত মানে প্ৰায় মোৰ তাৰ লগত ধেমালি চুপতীয়া দিনবোৰ বহুত ধুনীয়াকে পাৰ হৈছিলে তাৰ অন্তঃ বহুতেই ভাল আছিল তাহাঁতৰ ঘৰলৈ গ'লে সি ঘৰত থকা অৱস্থাত আহিবলৈ নিদিয়ে সি অনবৰতে মানুহ খুব ভাল পায় তাহাঁতৰ ঘৰত বহুত মানুহ থাকে আমি গাঁৱৰ ঘৰৰ পৰা গ'লে সি গাঁৱৰ ঘৰৰ পৰা যোৱা বুলি হেৰি নকৰে বহুত আমাৰ ঘৰখনো বহুত ভাল পায় আন্তৰিকতা আছে প্ৰগ্ৰেমত যাওঁতে আমাৰ ঘৰত সোমাই আহে সি সময় সুবিধা পালে এইখিনিতো দেখা নেদেখাকে এতিয়া আমি সামাজিক মাধ্য়মত পোৱা মতে তাৰ হত্যাকাণ্ড বুলি আমি ভাবিছো আৰু এতিয়া আমি অতি শীঘ্ৰে তাৰ ন্যায় পোৱাটো দিনে ৰাতিয়ে কামনা কৰিছো কিয় মানে প্ৰায় সেই থৈছে আৰু মায়া সেইখিনি কেঁচা তোলাওতে সেই সময়ত আমি তাহাঁতৰ ঘৰতহে বেছিকে থাকো তাৰ ভনীয়েক জংকী যদিও ভতি যা তাহাঁতি মোৰ বন্ধু বান্ধৱীৰ নিচিনাকে আমি দিনবোৰ পাৰ কৰিছিলো যোৰহাটত থকা অৱস্থাত বেছি স্মৃতি হিচাপে এটা কথা কওঁ আৰু হাঁহিও উঠিবৰ লগতে মনটোতো বহুত ভাল লাগে